প্ৰতিক্ৰিয়া সৃষ্টি হৈছে যেতিয়াই আমি মানে ছাত্ৰ-ছাত্ৰীসকলৰ পৰা প্ৰতিক্ৰিয়াটো আহা নাই প্ৰতিক্ৰিয়াটো আহিছে শিক্ষক শিক্ষয়িত্ৰীসকলৰ একাংশৰ পৰা হৰহংখৰ পৰা নহয় একাংশৰ পৰা প্ৰতিক্ৰিয়া আহিছে কিন্তু ঘটনাটো হ'ল শিক্ষা এক নিৰবিচ্ছিন্ন প্ৰক্ৰিয়া সেই নিৰবিচ্ছিন্ন প্ৰক্ৰিয়াৰ মাজত শিক্ষক ছাত্ৰ-ছাত্ৰীৰ সম্পৰ্কটো এটা কণ্টিনিউয়াছ নিৰবিচ্ছিন্ন সম্পৰ্ক হ'ব লাগে গতিকে গৰম বন্ধত টিউশ্যন হয় গৰম বন্ধত বিশেষ ক্লাছ হয় যিসকলে মেট্ৰিক দিব তেওঁলোকৰ কাৰণে শিক্ষক শিক্ষয়িত্ৰীসকলে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আজি জাতীয় বিদ্যালয় আছে জাতীয় বিদ্যালয়ে তেওঁলোকে গৰম বন্ধ এমাহ নিদিয়ে তেওঁলোকে 25 দিন দিয়ে 5 দিন কমাই আনে আমিও এই কথাটো চিন্তা চৰ্চা কৰিছোঁ এমাহ সলনি 25 দিনীয়া গৰম বন্ধ আমাৰ অহাবাৰৰ পৰা হ'ব পাৰে নেকি কাৰণ শিক্ষাটো মূল কথা গতিকে ফোকাছটো শিক্ষাত থাকিব লাগিব ফোকাছটো বন্ধত থাকিব নোৱাৰে ফোকাছটো এইটো ছুটি লৈ পেলাই ক'ৰবাত ফুৰিবলৈ যাম আনন্দ কৰিবলৈ যাম আমি বন্ধত কিবা কৰিম এইটোত ফোকাছটো থাকিব নালাগে ফোকাছটো শিক্ষাত থাকিব লাগে তেতিয়াহে শিক্ষাৰ উন্নয়ন হ'ব এই গোটেইখিনি বিবেচনাধীন হৈ আছে গতিকে ন্যায়সংগতভাৱে শিক্ষক শিক্ষয়িত্ৰী সকলো যিখিনি পাব লাগে তেওঁলোকে আৰ্ণ লিভ পাব লাগে বা তেওঁলোকৰ ভেকেশ্যন তেওঁলোকে পাব লাগে এইখিনি তেওঁলোকে পাব আমি অলপ প্ৰণালীবদ্ধভাৱে গোটেই বিষয়টো চাই আছোঁ।